সৰস্বতী মাৰ লগত যিটো বাদ্যযন্ত্ৰ থাকে তাৰ নামটো কি কিবা এটা কোৱা যি মানে যি ভাবিছা মনত যি আহিছে কি হ'ব পাৰে তবলা হাৰমনিয়াম বাদ্যযন্ত্ৰটো দেখা পাইছানে সৰস্বতী মাৰ লগত যিটো বাদ্যযন্ত্ৰ থাকে সেইটো দেখা পাইছানে এই এনেকৈ থাকে যে বস্তুটো কি হ'ব পাৰে তবলা নহয় কিন্তু দেই তবলা নহয় বেলেগ কিবা এটা কোৱাচোন কি হ'ব পাৰে হাৰমনিয়াম গিটাৰ বস্তুটো কেনেকুৱা দেখা পাইছে নে নাই দেখা পাইছা হাতত থাকে যে বস্তুটো গিটাৰ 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 তুমি কোৱাচোন গিটাৰ নহয় হাৰমনিয়াম হাৰমনিয়ামটো হ'ব পাৰে হাৰমনিয়াম নহয় দেই হাৰমনিয়ামো নহয় এইটো হেৰি গিটাৰৰ নিচিনা হয় ন বস্তুটো এনেকৈ ৰাখে যে এনেকৈ গিটাৰটো নহয় এইটো এনেকৈ বজায় হা বাৰু এইটো হৈছে বীণা বীণা বুলি কোৱা সৰস্বতী মাৰ হাজবেণ্ড কোন হয় কোন হ'ব পাৰে টাইগাৰ শ্ৰফ কোন হ'ব পাৰে কিবা এটা আইডিয়া কৰক বিষ্ণু আছে শিৱ আছে ব্ৰহ্মা আছে কৃষ্ণ আছে বহুত আছে কি হ'ব পাৰে বৰুণ দাবা অক্ষয় কুমাৰ যি মনত আহে আকৌ কিমান হিৰ' আছে আমাৰ বলিউডৰ হিৰ'জ আছে দাদা ক'ত কি হ'ব আইডিয়া নাই ন কি হ'ব পাৰে বৰুণ দেৱতা নহয় বৰুণ ধাৱান বৰুণ দেৱতা মানে আজি বৰষুণ দিয়া দেৱতাজন নেকি ব্ৰহ্মা হাজবেণ্ড হৈছে ব্ৰহ্মা তই আলু পিটিকিলে পিটিকিবি নিপিটিকিলে নাই মই পিটিকি খামেই তই আলু পিটিকিলে পিটিকিবি নিপিটিকিলে নাই মই আলু পিটিকিমি তুমি কোৱাচোন কওকচোন আকৌ তই আলু পিটিকিলে পিটিকিবি নিপিটিকিলে নাই মই পিটিকি খামেই তই আলু পিটিকে পিটিকি তই আলু পিটিলে পিটিলে নহয় তই আলু পিটিকিলে পিটিকিবি নিপিটিকিবি মই পিটিকি খামেই তই আলু পিটিকিলে পিটিকিবি নিপিটিকিবি মই পিটিকি খামেই কোৱাচোন তই আলু পিটিকিলে পিটিকিবি নিপিটিকিলে নিপিটিবি তই আলু পিটিকিলে পিটিকিবি নিপিটিকিলে নাই মই আলু পিটিকি খামেই তই আলু পিটিকিলে পিটিকিবি নিপিটিকিলে নাই মই পিটিকি খামেই তই আলু পিটিকিলে পিটিকিবি নিপিটিকিলে নাই মই পিটিকি খামেই তই আলু পিটিকিলে পিটিকিবি নিপিটিকিলে নিপিটিকিবি কওকচোন তই আলু পিটিকিলে পিটিকিবি নিপিটিকিলে আকৌ তই আলু পিটিকিলে পিটিকিবি নিপিটিকিবি মই পিটিকি খামেই এই বঢ়িয়া আফ্ৰিকা দেশত জন্মগ্ৰহণ কৰা সৰু বাচ্চা এটাৰ দাঁতৰ ৰং কি হ'ব পাৰে বগা চিয়'ৰ আফ্ৰিকা দেশত সৰু বাচ্চা এটা জন্ম হ'ল তাৰ দাঁতৰ কালাৰটো কি হ'ব চিয়'ৰ আফ্ৰিকা দেশত জন্ম লোৱা বাচ্চা এটাৰ দাঁতৰ ৰং বগা হ'ব বাচ্চা এটাতো দাঁত নাথাকে কি ডাঙৰ হ'ব লাগিব আফ্ৰিকা দেশত সৰু বাচ্চা এটা জন্ম হ'ল তাৰ দাঁতৰ ঠিক দাঁতো নাথাকিব আপোনাৰ এটা স্মল গিফ্ট থেংক ইউ ভেৰি মাছ এইটো হৈছে চিকুমে এটা গিফ্ট থেংক ইউ ভাল লাগিছে থেংক ইউ অ'কে